কৃষ্ণ এই পবিত্ৰ প্ৰেক্ষাগৃহত উপস্থিত হৈ থকা সমস্তজন সুধীবৃন্দৰ শ্ৰীচৰণত ভক্তিপূৰ্ণ সেৱা নিবেদি ৰক্ষ কুমাৰ নাটখনিৰ ৰাৱণ চৰিত্ৰটিৰ সংলাপটি প্ৰক্ষেপণ কৰিবলৈ আগবাঢ়িছোঁ। হুৰাহুৰ নাগ যক্ষ মানৱ দানৱ কোনেও নুবুজে হিতা কি ধাতুৰে গহাই ৰাৱণৰ প্ৰাণ। মোৰ এই দুৰ্ভাগ্যৰ হেতু নুবুজিলা তুমিও জানো কি? বাহিৰত দেখি এই দুৰ্দান্ত ৰাক্ষস সৃষ্টিৰ বিনাশ প্ৰলয়ৰ ধূমকেতু ৰূপ বিশ্বৰ মানৱে হিতা অনাৰ্য বৰ্বৰ বুলি ৰাৱণক কৰে তিৰস্কাৰ, দেৱতাই কৰে উপহাস। কিন্তু নুবুজে কোনেও দেৱী কিদৰে ৰাৱণে অত্যাচাৰ অনাচাৰ অলংঘ দেৱালে ঘেৰা অন্য কৰি মোৰ এই হিয়াৰ মন্দিৰ নিকা কৰি নিতে নিতে প্ৰেম গংগা জলে বিনয় চন্দন লেপি ভগতিৰ ধূপ ধূনা জালি ৰাখিছো সজাই বেদি অনাহুত দেৱতাৰ পূজাৰ কাৰণে। নহয় নহয় দেৱী, পূজাৰ ক্ষণ যাই পাৰ হৈ দয়া কৰি এটিবাৰ লংকাৰ গোখানি সাম্যৰূপে থিয় দিয়া মোৰ সন্মুখত ৰাৱণৰ ভক্তিৰ শৰাই দেওধালি জানকীৰ চৰণ তলত। কৃষ্ণ কৃষ্ণ নমস্কাৰ। মই ষষ্ঠয়ন শইকীয়া। সময়ৰ প্ৰতি লক্ষ্য ৰাখি আজি এই ভাওনা সংলাপ প্ৰতিযোগিতাখনিত মই পাৰ্থপৰাজয় নাথভাগীৰ বব্ৰুবাসন চৰিত্ৰটিৰ এটি সংলাপ নিক্ষেপ কৰিবলৈ আগবাঢ়িছোঁ। ভুল ত্ৰুটি ৰৈ যোৱাটো স্বাভাৱিক, সেইসমূহ যেন মাৰ্জনা কৰি দিয়ে। কৃষ্ণ। দীপাৱলীৰ দীপ্তি আজি ম্লান হৈ গ'ল, ভৰি গ'ল তিক্ততাৰে গোটেই জীৱন। পান কৰি বিষ তাৰ আকৰ পুৰাই সমীৰণে উতলা পৱনে সকলোৱে কৰে সেই হীন উচ্চাৰণ। দৃঢ় কণ্ঠে চেপি ধৰি কণ্ঠা নলি মোৰ লিখি দিলে দীপ্ত ললাটত কলংকৰ সেই হীন হস্তাক্ষৰ জাৰত জাৰত জাৰত। মোৰ ছাগল বসন্তৰ প্ৰফুল্ল কুসুম সৰি গ'ল পাহিতাৰ, মাৰ গ'ল সৌন্দৰ্যৰ সৌৰভ। অন্তৰত সুপ্ত হৈ থকা আগন্তুক কাল বহাগীত প্ৰবল ধুমুহাৰ মেঘৰ মাজত বিদ্যুতৰ লহৰে লহৰে উত্তপ্ত ৰক্ত স্ৰোত প্ৰতি ধমনীত প্ৰবাহিত হওক সঘনে বিদ্ৰোহে নাচি উঠক মনত মোৰ দম্ভৰু বজাই স্ফীত কৰি সৰ্বাংগ সৰ্বলোমক। আজি মোৰ ফাগুন উকলি গ'ল। দেখিছো সূচনা অনাহুত কাল বৈশাই আকণ্ঠে কৰিছে পান তীব্ৰ হলাহল। দেখা পাব আজি মণিপুৰে, দেখা পাব আজি দেৱতা দানৱ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰে, সকলোৱে দেখা পাব আজি
প্ৰলয়ৰ ৰুদ্ৰৰূপ মোৰ সেনাপতি কিবা দুখত পদাঘাত কৰি মোৰ উচ্চ শিৰত উচ্চ কণ্ঠে হীন বাক্য কৰে ফাল্গুনীয়ে। ধন্যবাদ। জয় গুৰু শংকৰ। কৃষ্ণ, আজিৰ ভাওনাৰ একক সংলাপ প্ৰতিযোগিতাত মই পাৰ্থপৰাজয় নাথভাগীৰ ব্ৰহ্মবাহন চৰিত্ৰটিৰ এটি সংলাপ প্ৰক্ষেপণ কৰিবলৈ ওলাইছোঁ। অজানিতে হৈ যোৱা ভুল ভ্ৰান্তিখিনি আপোনা হবে ক্ষমা কৰি দিব। দীপাৱলীৰ তৃপ্তি আজি ম্লান হৈ গ'ল, ভৰি গ'ল তিক্ততাৰে গোটেই জীৱন। পান কৰি বেগতাৰ হাকৰ পুৰাই সমীৰণে উতলা পৱনে সকলোৱে কৰে সেই হীন উচ্চাৰণ। কণ্ঠে চেপি ধৰি কণ্ঠনলী মোৰ লিখি দিলে দীপ্ত ললাটত কলংকৰ হীন হস্তাক্ষৰ চাৰচ চাৰচ চাৰচ। মোৰ ছাগল বসন্তৰ প্ৰফুল্ল কুসুম হৰি গ'ল পাহিতাৰ মাৰ গ'ল সৌন্দৰ্যৰ সৌৰভ। অন্তৰত সুপ্ত থকা আগন্তুক কাল বহাগী প্ৰবল ধুমুহাৰ মেঘৰ মাজত বিদ্যুতৰ লহৰে লহৰে ধমনেতি ৰক্তহত প্ৰবাহিত হওক হগনে। বিদ্ৰোহ নাচি উঠকে মোৰ মনতে দম্বৰু বজাই স্ফেতি কৰি সৰ্ব অংগ সৰ্বলম্কোপ। আজি মোৰ ফাগুন উকলি গ'ল, আজি মোৰ ফাগুন উকলি গ'ল। দেখিছো সূচনা অনাহত কাল পৰীক্ষাই আকণ্ঠে কৰিছে প্ৰাণে দিব্য হলাহল। দেখা পাব মণিপুৰে, দেখা পাব দেৱতা দানৱে, যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ সকলোৱে দেখা পাব আজি প্ৰলয়ৰ ৰক্তৰূপ মোৰ। সেনাপতি কিবা দুখত পদাঘাত কৰি মোৰ উচ্চ শিৰত উচ্চ কণ্ঠে হীন বাক্য কৰে ফাল্গুনীয়ে। কৃষ্ণ।